ইয়াৰ বিষয়ে যদি ক'বলৈ যাওঁ, আমি সুখী। এইটো বস্তুটো সপোনটো মানে বাস্তৱত ৰূপান্তৰিত হ'ল, কাৰণ এই চৰকাৰখনৰ দিনত আজি আমি কেতিয়াও ভাবিব পৰা নাছিলোঁ যে ইমানখিনি ভিতৰুৱা ৰাস্তাত, যে ক'বলৈ গ'লে ইমানখিনি দেশ মূৰ্য সোণাৰীলৈকে, য'ত নেকি পকীকৰণ মানে বাইপাছ বনাই দিয়া হৈছে, আমি নিতান্ত সুখী অনুভৱ কৰিছোঁ। আৰু ইয়াৰ ভিতৰত ক'বলৈ যদি যাওঁ, আমি এই ৰাস্তাটো পাই আমি ইমানেই সুখী। ক'বলৈ গ'লে ইয়াত 10,000 কি 20,000 মানুহে সংস্থাপন পাইছে, পাব। এতিয়া কোনোবাই হয় মেডিকেল যদি যাব লগা হয় তৎক্ষণাতে পাই যাব। এতিয়া জোনাই যদি ইয়াৰ পৰা মাজুলী যাব লগা হয় অন্তত এদিনৰ চৰ্চা আছিলে, একদিন লাগি যাব বুলি, কিন্তু এতিয়াতো বেছি সময় নালাগে। সেইকাৰণে এই চৰকাৰখনত আমি বহুত ভাল কাম কৰিছোঁ, আমি ভাল পাইছোঁ এই মানে আমি সপোনৰ এটা বস্তুটো আমি বাস্তৱত ৰূপান্তৰিত হোৱাটো। কিন্তু এটা বস্তু আমাৰ এটা এতিয়া লাগি আছে কি, যে চবখিনি বনাই দিয়া হৈছে কিন্তু ব্ৰহ্মপুত্ৰ ওচৰতো হোৱাৰ কাৰণে ইয়াৰ পৰা ডিষ্টেঞ্চটো বেছি নহয়, খুব বেছি বেছি 300 মিটাৰ বা 150 মিটাৰ বা 200 মিটাৰ হ'ব। এই কিন্তু সেই বান খহনীয়াটো প্ৰতিৰোধ কৰিব লাগিব, যদি প্ৰতিৰোধ নকৰে তেনেহ'লে সমস্যাটো সমাধান হৈছে বুলি মই ক'ব নোৱাৰোঁ। মানে থেংক ইউ জনাইছোঁ, ভাল পাইছোঁ যে সেনেকুৱা সমাজৰ কাম কৰি যাওক। আমি একদম সপোনত মানে সপোনৰ বস্তুটো বাস্তৱত ৰূপান্তৰিত হোৱাটো ভাল পাইছোঁ, কিন্তু এটা বস্তু যে এইটোৱেই আমি কওঁ যে ৰাস্তাটো পকীকৰণ কৰিছে আমি ভাল পাইছোঁ, যাতায়াত ব্যৱস্থাখিনি শোচনীয় হ'ল, এম্বুলেঞ্চ অহা নাছিলে এইখিনি ৰাস্তাত, আজি ইয়াত এম্বুলেঞ্চ আহিব পৰা হৈছে, গাড়ী যোৱা অহা যোৱা কৰিবলৈ অন্তত চিন্তাৰ বিষয় হৈছিলে, সাধাৰণ মটৰচাইকেল এখনো যাব পৰা নাছিল, কিন্তু আজি যে এই বস্তুটো সপোনত একদম বাস্তৱত ৰূপান্তৰিত হৈ গ'ল, মানে সেইকাৰণে আমি থেংক ইউ জনাইছোঁ, চৰকাৰখনক ধন্যবাদ জ্ঞাপন কৰিছোঁ।